নমস্কাৰ বন্ধু বান্ধৱীসকল, পোনপ্ৰথমে মই আপোনালোক সকলোকে ভোগালী বিহুৰ উৰুকা আৰু ভোজ লগতে মেজিৰ জুইৰ পবিত্ৰ উমেৰে জীৱন সুখময় হওক তাৰেই কামনাৰে ভোগালী বিহুৰ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু মোৰ ইউটিউব চেনেলটিলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক তিৱাসকলৰ মাঘ বিহুৰ ভেলাঘৰ সাজি থকা দেখুৱাই আছোঁ। তিৱাসকলে ৰজাৰ দিনৰ পৰা পৰম্পৰাগত নিয়ম অনুসৰি মাহৰ প্ৰথম সপ্তাহৰ মঙলবাৰে উৰুকা আৰু বুধবাৰে বিহু পালন কৰি আহিছে। তিৱাসকলৰ এই ভেলাঘৰ সজাৰ ভিডিঅ' আপোনালোকলৈ আগবঢ়ালোঁ। মাজৰ চেৰ ফাছ খাব ৰ তিন লাগে খানা কৰক তিন লাগে খানা কৰক সেই খেল তালু চুই খালা মানুহ ৰ এইটো হল পাকঘৰ ন কি খাই আছে গাহৰি পেটুকা গাহৰি পেটুকা